নগাঁৱৰ মৰিকলং ৰেলৱে ষ্টেচনত এজন ব্যক্তিৰ মৃতদেহ উদ্ধাৰ। উল্লেখ্য যে স্থানীয় লোকে অহা যোৱাৰ কৰোঁতে পথৰ কাষত পৰি থকাৰ অৱস্থাত প্ৰত্যক্ষ কৰে মৃতদেহটো। লগে লগে ঘটনাৰ সন্দৰ্ভত স্থানীয় ৰাইজে মৰিকলং আৰক্ষীক খবৰ দিয়ে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰাৰ লগতে আৰম্ভ কৰে তদন্ত। উল্লেখ্য যে মৃতদেহটোৰ লগত চম্পা দাস নামৰ এগৰাকী মহিলাৰ এখন পাছবুক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। পুনৰবাৰ জনাইছো, নগাঁৱৰ মৰিকলং ৰেলৱে ষ্টেচনত এজন অচিনাক্ত ব্যক্তিৰ মৃতদেহ উদ্ধাৰ। স্থানীয় লোকে অহা যোৱা কৰোঁতে পথৰ কাষত পৰি থকাৰ অৱস্থাত প্ৰত্যক্ষ কৰে মৃতদেহটো। লগে লগে ঘটনাৰ সন্দৰ্ভত স্থানীয় ৰাইজে মৰিকলং আৰক্ষীক খবৰ দিয়ে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰাৰ লগতে তদন্ত আৰম্ভ কৰে। উল্লেখ্য যে মৃতদেহটোৰ লগত চম্পা দাস নামৰ এগৰাকী মহিলাৰ এখন বেংক পাছবুক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষী।